students, welcome to Oasis Eduzone, where we bring to you your favorite daily newspaper analysis. So for 16 July 2024, we will cover all these important topics for our prelims point of view for both UPSC, APSC and other government exams. So let's start our first news. আমাৰ আজিৰ first news হয় SDG India Index. SDG means Sustainable Development Goals. এক্সামত আহে কেতিয়াবা জাষ্ট নাম্বাৰিং দি উঠি আপোনাক সুধিব পাৰে। আগত আমি জানিলো যে নিউজত কিয় আছিলে, দেন উই উইল ৰিভাইজ দ্য ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ। অ'কে, তো এতিয়া আমাৰ প্ৰথমত নিউজত কি হয়, দ্য নীতি আয়োগ। নীতি আয়োগৰ ফুল ফৰ্ম কি হয়? That is the National Institution for Transforming India. Okay, the Niti Aayog has released its latest Sustainable Development India Index for 2023. যোনটোত কি হৈছে যে আমাৰ Sustainable Development across যোনটো আমাৰ state আৰু union territory of India হয় সেইটো progress হৈছে। Okay, এতিয়া যদি এক্সামত আহে SDG India Index কোনে পাব্লিছ কৰে, you have to mention, you have to mark the Niti Aayog wala option. Okay, Niti Ayoge release কৰে কি SDG India Index. Okay, আৰু এতিয়া progress হৈছে, তো আমি চাই লওঁ যে SDG India Index টো কি হয়। It's a tool developed by Niti Aayog. We have studied it to measure and track India's progress towards কি sustainable development growth. এইকাৰণে SDG আছে নামত, হয়নে নহয়? Set by the United Nations. Sustainable Development Goals to set কাৰ দ্বাৰা কৰা গৈছে? নীতি আয়োগ নেকি? নহয়, ইউনাইটেড ষ্টেটছৰ দ্বাৰা। কিন্তু আমাৰ ইণ্ডিয়াই এই যে ইউনাইটেড ষ্টেটছ নহয়, চৰি, ইউনাইটেড নেশ্যনছ, কিন্তু ইউনাইটেড নেশ্যনছৰ দ্বাৰা যে SDGটো ছেট কৰা গৈছে, তাতে আমাৰ ইণ্ডিয়াৰ প্ৰগ্ৰেছ কিমান হৈ আছে সেইটো কোনে আমাৰ মেজাৰ আৰু ট্ৰেক কৰে? নীতি আয়োগ। Okay, আৰু this index support the localization of SDG, encouraging state to integrate this goal into their development plans. Obviously, এটা index যেতিয়া release হয় কাৰোবাৰ দ্বাৰা, তো indexত stateৰ performanceটো থাকিব, তেতিয়া stateটো encourage হ'ব আৰু কাম কৰিবলৈ। আপুনি যদি কিবা এটা কাম কৰে আৰু সেইটোৰ কাৰণে আপুনি যদি appreciation পায়, তেতিয়াহ'লে আৰু ভাল লাগিব ন আপুনি কামটো কৰিবলৈ। Means without output you won't be giving that input না। আপোনাৰ যদি কিবা আউটপুট নাহে ভাল পজিটিভ ফৰ ইয়ৰ অ'ন এপ্ৰিচিয়েশ্যন পাৰ্ট, তেতিয়াহ'লে আপুনি কিয় কৰিব কামটো, হয়নে নহয়? তো তেনেকুৱা বস্তু হয় আমাৰ নীতি আয়োগৰ পৰা যোনটো ৰিলিজ হয়, হেল্প কৰে টু ষ্টেট টু ফৰ্মুলেট such decisions, to formulate such policies which will work towards our কি localization of sustainable development goals. আৰু এইটো index sets as a benchmark for policy maker to identify gaps and prioritize action. Obviously indexৰ দ্বাৰা আমি গম পাম যে কোনটো সেক্টৰত আমাৰ কাম আৰু কৰিব লাগে, আমি গ্যাপটো আমাৰ আইডেন্টিফাই কৰিব পাৰিম। কিছুমান যদি ধৰক ফৰ এক্সাম্পল কৈ আছো, পভাৰ্টিৰ কেছত আমি বেছি ভালকে পলিচি লোৱা নাই, তেতিয়াহ'লে আমি প্ৰায়ৰিটাইজ কৰিব পাৰিম আমাৰ একশ্যনটো যে অ'কে সাষ্টেইনেবল গোল 1 2 আমাৰ ভালকে হোৱা নাই ইণ্ডিয়াত, তো উই উইল প্ৰায়ৰিটাইজ দেট সেক্টৰ। Okay, and this index assess the performance of state and union territory to মন দিব state আৰু union territory দুটাকে performance। আপোনাৰ যদি কেতিয়াবা statement আহে যে this index assess the performance of state, তেতিয়াহ'লে এইটো ভুল হৈ যাব। state only যদি আহে ভুল হৈ যাব, state and union territories হয়। Okay, আৰু across 16 SDGs using a set of indicator aligned with national priorities. Okay, overall SDG score improved to 71. আগত কিমান আছিল? 66, এতিয়া ইম্প্ৰুভ হৈছে। Okay, and it was 57 in 2018, মানে 57 then 66 71, so it's a overall improvement, right? And all state have shown improvement in overall score. মানে এটা ষ্টেটে বেছি ইম্প্ৰুভ কৰিব, এটা ষ্টেটে কম, বাট অভাৰঅলটো ইম্প্ৰুভ হৈছে ন। তো যদি কুৱেশ্যন এনেকুৱা আহে যে অল ষ্টেট হেভ বিন ইম্প্ৰুভমেণ্ট, হেভ shown improvement in overall, তো আপুনি ভাবিব পাৰে অল ষ্টেট কেনেকুৱা ইম্প্ৰুভমেণ্ট হ'ব পাৰে। সেইটো তেতিয়া অল বুলি কিৱৰ্ডটো ধৰি উঠি আপুনি ভুল কৰি নাহিব। অল ষ্টেট হ'ব পাৰে, কোনোবা ষ্টেট আপোনাৰ কম হ'ব পাৰে, কোনোবা ষ্টেট বেছি হ'ব পাৰে, বাট আল্টিমেটলি দে আৰ প্ৰগ্ৰেছিং, ৰাইট? তো প্ৰগ্ৰেছ এণ্ড বি এইবাৰ যে আমাৰ প্ৰগ্ৰেছ হৈছে সেইটো কোনটো সেক্টৰত বেছি আমাৰ প্ৰগ্ৰেছ হোৱা হৈছে? পভাৰ্টি ৰিডাকশ্যন, ইকনমিক গ্ৰোথ এণ্ড ক্লাইমেট একশ্যন। অ'কে, এণ্ড টপ পাৰফৰ্মাৰ কোন হয় আমাৰ? কেৰালা এণ্ড উত্তৰাখণ্ড, আৰু লোৱেষ্ট পাৰফৰ্মাৰ বিহাৰ এণ্ড দেন ঝাৰখণ্ড। অ'কে, so we will now know about the basic things regarding কি আমাৰ
সাস্টেইনেবল গোলস কি হয় আপুনি অলপ মন দিব লাগিব বিকজ এক্সামত আহে 2-3 বাৰ পঢ়িলে আপোনাৰ এইটো মাইণ্ডত বহি যাব দেন ৰিভিজনৰ লগত আপোনাৰ এইটো পিক্টোগ্ৰাফিক মেমৰিটো বহিয়ে যাব লাগিলে এইটো প্ৰিণ্ট আউট ওলাই আপুনি নিজৰ কপিত ৱালত এইটো পেষ্ট কৰি দিব যাতে আপুনি ৰিভিজন কৰিব পাৰে অ'কে নম্বৰ 1ত কি হয় পভাৰ্টি চবতকে বেছি পভাৰ্টিটো আমাৰ কি যেতিয়া আমি পভাৰ্টিটো গুচাব পাৰিম কমাব পাৰিম তেতিয়া বহুত বস্তু আমাৰ কি প্ৰব্লেমটো সলভ হয় এইকাৰণে নম্বৰ 1ত পভাৰ্টি নম্বৰ 2ত কি হয় জিৰ' হাংগাৰ পভাৰ্টি শেষ হ'ল দেন খানা দিব লাগিব সেনেকুৱা মনত ৰাখিব ক্ৰনলজি অ'কে তো জিৰ' হাংগাৰ দেন জিৰ' হাংগাৰ খানা খোৱাৰ পিছত কি হেল্থটো ভাল ৰাখিব লাগিব খানা খালেহে হেল্থ ভাল থাকিব দেন আপোনাৰ কি গুড হেল্থ এণ্ড ৱেলবিংটো নম্বৰ 3 যেতিয়া আমাৰ পভাৰ্টি গুচি গ'ল আমি ভালকে মানে বেচিক নেচেচিটিজ পালো দেন ভালকে খানা খালো ভাল হেল্থ হ'ল দেন কি আমাৰ এডুকেশ্যন লাগিব কোৱালিটি এডুকেশ্যন আৰু এডুকেশ্যন জানিলে আমি কি আমাৰ নিজৰ ৰাইটটো গম পাম ইকুৱেলিটি জেণ্ডাৰ ইকুৱেলিটি অ'কে আৰু জেণ্ডাৰ ইকুৱেলিটি স্কুলত গ'লে আমি যেতিয়া স্কুল যাম জেণ্ডাৰ তাতে কি ৱাটাৰ চেনিটেশ্যন ক্লিন ৱাটাৰ তেনেকুৱা আৰু অলপ নিজৰ ইলজিকেল ৰিজনিং দি উঠি আপুনি মনত ৰাখিব অ'কে দেন আমাৰ 7th কি হয় ক্লিন এনাৰ্জি হ'ল আমি যাওঁতে ৰোড পাওঁ ন স্কুল যাওঁতে কলেজ যাওঁতে খোজকাঢ়ি যাওঁতে এফৰ্ডেবল এণ্ড ক্লিন এনাৰ্জি অ'কে আৰু যদি আমি ইমান পঢ়া শুনা কৰোঁ তেতিয়া আমাৰ কি ইকনমিক গ্ৰ'থ হ'ব আমি চাকৰি পাম ঘৰৰ অৱস্থা ভাল হ'ব ডিচেণ্ট ৱৰ্ক এণ্ড ইকনমিক গ্ৰ'থ অ'কে ইকনমিক গ্ৰ'থ যেতিয়া আপুনি হ'ব আপুনি বিল্ডিং বনাব ঘৰ বনাব তো ইণ্ডাষ্ট্ৰি ইন'ভেশ্যন এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ হয় নে নহয় আৰু যেতিয়া এইটো হৈ যাব তেতিয়া আপোনাৰ ঘৰৰ ইনইকুৱেলিটিটো কমি যাব ৰিডিউচ ইনইকুৱেলিটিজ ৰাইট আৰু তাৰপিছত যেতিয়া কমি যাব ছাষ্টেইনেবল চিটিজ এণ্ড কমিউনিটিজ আপুনি বনাব এটা কমিউনিটিত আপোনাৰ কি স্থান হ'ব যে এইটো মানুহটো বহুত ভাল বহুত হাৰ্ড ৱৰ্কিং হয় আৰু ছাষ্টেইনেবল চিটিজ এনেকুৱা মনত ৰাখিব যে আপুনি যেতিয়া কাম কৰিলে ইনইকুৱেলিটিজ কমিব তাৰপিছত আপুনি ছাষ্টেইনেবল টাৰ্গেটছ মানে ঘৰ বনাই আপোনাৰ বাচ্চাৰ কাৰণে বনাব এইটো নট ফৰ ইউ না আপুনি যে ঘৰ বনাব আমাৰ মা দেউতাই যে ঘৰ বনাইছে আমিওতো থাকো তো ছাষ্টেইনেবল চিটিজ তেনেকুৱা মনত ৰাখিব দেন কি আহিব ৰেছপনচিবল কনজাম্পশ্যন এণ্ড প্ৰডাকশ্যন যেতিয়া আপুনি ঘৰ চৰ বনালে বাচ্চাৰ কাৰণে কি নিজৰ কাৰণে ৰেছপনচিবল কনজাম্পশ্যন কৰিব লাগিব আপুনি বুঢ়া হ'লে হয় নে নহয় অল্ড এজত অলপ ৰেছপনচিবল কনজাম্পশ্যন নকৰিলে আকৌ হেল্থ বেয়া হ'ব ইলজিকেল চাউণ্ড হয় বাট ইউ উইল ৰিমেম্বাৰ ইট লাইক দিছ ৱে অ'কে দেন আমাৰ 13ত কি ক্লাইমেট চেঞ্জ সেইটো অলপ মানে কি মনত ৰাখিব যে তলৰ কেইটা অলপ ক্লাইমেট এইবোৰ ৰিলেটেড হয় মানে এইকেইটাতো আমি কেনেকুৱা খানা খালো হেল্থ ভাল ৰাখিলো এডুকেশ্যন আমাৰ জব দেন কি কৰিলো এতিয়া আমি যোনটোত থাকিম অভাৰঅল ইনভাইৰনমেণ্ট সেইটো কেনেকুৱা হ'ব লাগিব ক্লাইমেট চেঞ্জ হৈ আছে তো সেইটো ক্লাইমেটটো আমাৰ মেটাৰ কৰে দেন লাইফ বিল' ৱাটাৰ আমাৰ ৱাটাৰ যোনটো ক্লাইমেটত কি আহে এবাভ এণ্ড বিল' ৱাটাৰ দুটাই মেটাৰ কৰে তো বিল' ৱাটাৰ হয় নে নহয় দেন লেণ্ডত আমি থাকো তো লেণ্ডটো কেনেকুৱা হ'ব লাগিব তো লাইফ অন লেণ্ড অ'কে দেন আমাৰ কি ইমান বস্তু যেতিয়া হৈ গ'ল জীৱনত কি আল্টিমেটলি শান্তি লাগে তো পিচ জাষ্টিছ এণ্ড ষ্ট্ৰং ইনষ্টিটিউশ্যন ৰাইট এণ্ড লাষ্টত যেতিয়া চব ফুলফিল হ'ব আমি কি বেলেগৰ লগত কমিউনিকেট কৰিবলৈ ভাল কয় ন আপুনি যদি নিজক ভাল পায় বেলেগকো ভাল পাব পাৰিব তো যেতিয়া ইমানখিনি ভাল আপোনাৰ হ'ল তেতিয়া ইউ উইল গ' ফৰ দ্য পাৰ্টনাৰশ্বিপ ফৰ দ্য গ'লছ হৈ গ'ল তো দিজ আৰ দ্য গ'লছ আই হোপ আপুনি এনেকুৱা ক্ৰনলজিকেলি অলপ মনত ৰাখিব ৰাইট চ' লেটছ মুভ টু আৱাৰ নেক্সট নিউজ দেট ইজ লাইট হাউচ টুৰিজম এইটো নিউজত কিয় আছে বিকজ ইউনিয়ন মিনিষ্টাৰ অফ পোৰ্ট শ্বিপিং এণ্ড ৱাটাৰৱেজ কি এনাউন্স কৰিছে টু বুষ্ট লাইট হাউচ টুৰিজম আণ্ডাৰ মেৰিটাইম ইণ্ডিয়া ভিজন 2030 এণ্ড মেৰিটাইম অমৃতকাল ভিজন 2047 এতিয়া আমি জানিলো অলপ এইটো হিষ্ট্ৰী ৰিলেটেড আছে যে লাইট হাউচ কি আপুনি কেতিয়াবা প্লেচেছ ইন নিউজ আৰ্ট এণ্ড কালচাৰত আহিব পাৰে প্ৰিলিমছত হয়নে নহয় তো লাইটহাউচ আপুনি জানে is a tower building or other type of structure designed to emit light এইকাৰণে নাম lighthouse form a system of lamps and lenses used as an aid to navigation for mariners and local fishermen it mark dangerous coastline hazardous shoals reefs safe তো এইটো বেসিক্যালি মেৰিন আমাৰ কি সাৰ্ভিলেন্সৰ কাৰণে হেল্পফুল হয় ফাৰ্মাৰ্স মেৰিনাৰ্সক হেল্প কৰে ৰাইট আমি এনেকুৱা ষ্ট্ৰাকচাৰবোৰ দেখা পাওঁ ন ইয়াতে সৰুকে যে পিকচাৰত আছে কেতিয়াবা সেই হৰৰ মুভিজ বিলাকতো বেছি থাকে লাইট হাউচত ভূত থাকে এনেকুৱা টাইপ থাকে নহয় তো জাষ্ট এনেকুৱা মনত কৰিলে হ'ল আৰু ওকে তো ইণ্ডিয়াৰ কিমান আছে established and maintaining 194 লাইট হাউচ আছে along coastlines and islands of Indian waters ওকে এতিয়া আমাৰ হ'ল এইটো নিউজত আমি বেসিক বস্তু জানিলো এতিয়া আমি জানো এনশিয়েন্ট হিষ্ট্ৰী বা হিষ্ট্ৰী ৰিলেটেড আৰ্ট এণ্ড কালচাৰ কি বেসিক টিডবিটস আছে বিহাইণ্ড দিস লাইট হাউচ টাৰ্ম তো আমাৰ ঋগ্বেদা এণ্ড শতপথ ব্ৰাহ্মণা এই দুটাত মেনশন আছে about the navigation in the পূৰ্ব এণ্ড পশ্চিম
যদি আপোনাক কোৱেশ্চন সোধে যে পশ্চিম সমুদ্ৰ মিন্স নেভিগেশ্যনটো আমাৰ কি ৰিচেণ্ট লজিক নেকি? নহয়, এনচিয়েণ্ট ইণ্ডিয়াৰ পৰাই চলি আছে। ঋগ্বেদাতো মেনশ্যন আছে, শতপ্ৰভা ব্ৰাহ্মণতো মেনশ্যন আছে। যদি ঋগ্বেদা আহে ঋগ্বেদা মাৰ্ক কৰিব, দুটা আহিলে দুটা, অথবা যদি শতপথা ব্ৰাহ্মণ আহে এইটোও ৰাইট কৰিব। তো ঋগ্বেদা অলছো ডিছক্ৰাইব চি ভয়েজেছ বাই বৰুণা এণ্ড বশিষ্ঠ। তেতিয়াৰ পৰাই এই টেকনলজি চি ভয়েজেছ এইবোৰ বস্তু তেতিয়াৰ পৰাই চলিছে, ৰাইট? তো আমি নেভিগেশ্যনৰ বিষয়ত সেইটো নহয় যে এতিয়া পঢ়া লেখা কৰিলো তো আমি নেভিগেশ্যন তেতিয়াও জানিছিল মানুহে, হয় নে নহয়? দেন মাইথলজিকেল কানেকশ্যন কি আছে লাইট হাউচৰ লগত? দ্য ষ্টৰি অফ মানু বিং ৰেস্কিউড ফ্ৰম এ ফ্লাড হাইলাইট আৰ্লি ইণ্ডিয়ান নলেজ অন চি এণ্ড নেভিগেশ্যন। মানু ষ্টৰি এটা হয়, তাতে কি তেখেতক ৰেস্কিউ কৰা গৈছিলে ফ্লাডৰ পৰা। তো ফ্লাডৰ পৰা ৰেস্কিউ কৰিছে মানে কি কিবা এটা চিষ্টেমটো এক্সিষ্ট কৰিছিল, মানে মানুহৰ নলেজ আছিলে এবাউট চি এণ্ড নেভিগেশ্যন, ৰাইট? আৰু ইন 17th century AD, Pallava king Narasimha Barman established a lighthouse in Mahabalipuram using log fires to guide ships. তো ships বিলাক গাইড কৰাৰ কাৰণে অবভিয়াছলি মেৰিন আমাৰ লাইফৰ ওপৰতে ডিপেণ্ড কৰে, ৰাইট? টু গাইড দ্য শিপছ কোনে কৰিছিল? দেট ইজ দ্য পল্লৱা কিং নাৰসিম্হ বৰ্মন মহাবলীপুৰমত। অ'কে, দ্য লাইট হাউচ অফ আ ষ্টেনিং ভিউজ টু দ্য শ'ৰ টেম্পল কমপ্লেক্স। দেট ইজ দ্য মহাবলীপুৰম যোনটো আমাৰ লাইট হাউচ আছে এইটো এটা ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট হয়। অ'কে, বিকজ ইট গিভছ দ্য ষ্টানিং ভিউজ অফ দ্য শ'ৰ টেম্পল। শ'ৰ টেম্পল ক'ত আছে? মহাবলীপুৰমত আছে নহয়, নিউজত বহুত আছিলে 2 years 3 years মান আগত, যেতিয়া আমাৰ কি ভিজিট হৈছিল ন ইণ্ডিয়া চাইনা দোজ কপাৰেশ্যন ডিলছ এণ্ড অল। অ'কে, মনত আছে নে নহয়? তো তেনেকুৱা আৰু এইটো জাষ্ট হিষ্টৰিকেল ভেলু, আপুনি অলপ মনত ৰাখিব যে লাইট হাউচ ৰিলেটেড কি আছে, আগৰ মানুহে গম পোৱা আছিলে। অ'কে, এণ্ড পল্লৱা ডাইনেষ্টিয়ে মিন্স পল্লৱা কিং যোন হয় পল্লৱা ডাইনেষ্টিৰ আণ্ডাৰ মহাবলীপুৰমৰ লাইট হাউচটো কনষ্ট্ৰাক্ট হৈছিল। এতিয়া আমি জানিলো আৰু ইণ্ডিয়াত কি কি আমাৰ লাইট হাউচ আছে। উৰিষ্যাত আছে চন্দ্ৰভাগা, অ'কে, নিয়াৰ কোনাৰ্ক টেম্পল, অ'কে, has induced several cyclones like the super cyclone, এইবোৰতো মানে কি হেল্পো কৰিছে যাতে গম পায় মানুহে। অ'কে, নেভিগেশ্যনত হেল্প কৰিছে, মেৰিন লাইফত হেল্প কৰিছে, মিন্স মেৰিটাইম ভিজনত আমাৰ হেল্প কৰিছে। অ'কে, মানে মেৰিটাইম মানে কি পানী মাছ ফিচাৰমেন সেইবোৰ চব ৰিলেটেডে হয়, তো সেইটো কমিউনিটিত পুৰা হেল্প কৰিছে। তো চন্দ্ৰভাগা লাইট হাউচ যদি আহে মেচ দ্য ফলোইং ইউ হেভ টু মাৰ্ক ইট উৰিষ্যা। অ'কে, দেন টাংগাচেৰী লাইট হাউচ কোলাম কেৰালাত হয়। অ'কে, ইট ইজ দ্য টলেষ্ট লাইট হাউচ ইন কেৰালা কনষ্ট্ৰাক্টেড বাই ব্ৰিটিছ। এইটো পল্লৱা কিং আহিলে কিন্তু নহ'ব, ব্ৰিটিছে কৰিছে। ইট ইজ পেইণ্টেড ইন হোৱাইট এণ্ড ৰেড when making it a fascinated sight। এই পিকচাৰত আপুনি দেখা পাই আছে হোৱাইট এণ্ড ৰেড। দেন মহাবলীপুৰম লাইট হাউচ তামিলনাডু, যোনটো অলৰেডি আমি চালো, হয় নে নহয়? কাৰ দ্বাৰা? মহেন্দ্ৰ পল্লৱা অফ দ্য পল্লৱা ডাইনেষ্টি, দো নন ফাংচনেল ইট ইজ অপেন ফৰ ভিজিটৰ টু এক্সপ্ল'ৰ। ফাংচনেল নহয় এতিয়া, কিন্তু আমাৰ টুৰিষ্ট প্লেচ নিচিনা এইটো আমি ভিজিট কৰোঁ। অ'কে, দেন কাউক বিচ লাইট হাউচ দেট ইজ উডুপি, আমাৰ কৰ্ণাটকাত আছে, কনষ্ট্ৰাক্টেড বাই ব্ৰিটিছ। অ'কে, আৰু উইথ ইয়াৰ্ছ ভেৰিয়াছ ইম্প্ৰুভমেণ্ট হৈছে ইয়াতে, ইনক্লুডিং দ্য ইনষ্টলেশ্যন অফ ডিফাৰেণ্ট লাইটনিং ইকুইপমেণ্ট। তো এইটো আমাৰ ক'ত আছে? বিচৰ নামটো মানে লাইট হাউচৰ নামটো মনত ৰাখিব, মেচ দ্য ফলোইঙত আহিব পাৰে এজ লাইট হাউচ টুৰিজম ইজ ইন নিউজ, ৰাইট? দেন আপোনাৰ উইজিংজাম লাইট হাউচ ক'ত আছে? আমাৰ কোভলম কেৰালা, established in nearby Kolachal in 1925. অ'কে, তো এইটো ইমান জাষ্ট মই ইয়াতে দি দিছো যে এ মেজৰ লাইট হাউচ কমপ্লিটেড কেতিয়া হৈছে, আপুনি যদি ইণ্টাৰেষ্টেড হয় মেইন বস্তু আপুনি নামটো মনত ৰাখিব। অ'কে, দেন ফৰ্ট আগোডা লাইট হাউচ ক'ত হয়? গোৱা। ইটছ এ পৰ্টুগিজ ষ্ট্ৰাকচাৰ, ওৱান অফ দ্য গোৱাজ প্ৰাইম কি এট্ৰেকশ্যন। গোৱা যদি কেতিয়াবা আপুনি যায়, যদি গৈছে এইটো প্লেচত ভিজিট কৰিব, আৰু যদি কৰিছে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব হাউ ৱাজ দ্য এক্সপিৰিয়েঞ্চ, ৰাইট? তো দিছ ৱাজ অল এবাউট লাইট হাউচ। অ'কে, আপুনি এইটো মনত ৰাখিব নামটো। অ'কে, বিকজ এইটো অহাৰ চান্স আছে মেচ দ্য ফলোইঙত, বিকজ ইট ৱাজ ইন নিউজতো এইটো দি দিয়ে, কিন্তু আমাৰ কাম কি হ'ল কিৱৰ্ডৰ পৰা আমি বেলেগ ইনফৰমেশ্যনটো যাতে ল'ব পাৰোঁ। অ'কে, নেক্সট নিউজ হ'ল বাফাৰ ষ্টক পলিচি। এইটো কিয় নিউজত আছে? বিকজ ৰিচেণ্টলি অপেন মাৰ্কেট চেল অফ হুইট এণ্ড চানা হেভ কভড soaring inflation in cereals and pulses। অপেন মাৰ্কেট চেলছ যোনটো হৈ আছে হুইট চানা হেজ কজ দ্য soaring inflation, মানে আমাৰ বাফাৰ ষ্টকটো বঢ়াবৰ কাৰণে এইটো হাইলাইট কৰি আছে।
right? তো এইটো আমি এতিয়া জানি লওঁ যে for expanding buffer stock to include others temple amidst rising climate induced supply disruption and price climate change তো এতিয়া বহুত floods হৈ আছে ক'তবা landslide হৈ আছে তো সেইটো কাৰণে supply disruption price fluctuation এইবোৰ হৈয়ে থাকে তেতিয়া আমাৰ buffer stock টো কি expand কৰিব লাগে যাতে আমাৰ day to day activities বোৰ চলি থাকে তো এতিয়া আমি জানি লওঁ যে keyword buffer stock exam point of view পৰা সেইটো news টো আপোনাক নুসুধে যে কি আছিলে newsত inflation বাঢ়িছিলে না কমিছিলে you have to know the concept behind the news, that is buffer stock. So it is a reserve of a commodity that is used to offset price fluctuations and unforeseen emergencies. ঠিক আছে এটা ৰিজাৰ্ভ থাকে ধৰক আপোনাৰ যেতিয়া কোভিড আহিছিলে ঘৰত আপুনি খানা ষ্ট'ৰ কৰি ৰাখিছিলে যাতে ইমাৰ্জেঞ্চি যদি আহি যায় কিবা যদি প্ৰাইচ বহুত বাঢ়ি যায় আপোনাৰ যাতে বেচিক লাইফটো চলি থাকিব পাৰে তো তেনেকুৱা ভাবি লওক এটা ৰিজাৰ্ভ অফ এ কমডিটি ৰাখা হয় যাক আমি বাফাৰ ষ্টক বুলি কওঁ okay the concept of buffer stock কেতিয়া introduced হৈছিল during the fourth 5-year plan okay এইটো ফ্যাক্টটো মনত ৰাখিব it is in previous year questions also that is the 5-year plan so you have to remember buffer stock কোনটো হয় then buffer stock of food grains in the central pool is maintained by কাৰ দ্বাৰা obviously government of India for meeting the prescribed minimum buffer stock norms for food security মানে কিহৰ কাৰণে বাফাৰ ষ্টক ৰাখা হয় এটা হ'ল আমাৰ ফুড সিকিউৰিটিৰ কাৰণে এই আপোনাৰ ইমাৰ্জেন্সি আহি গ'ল ফ্লাড সিচুৱেশ্যন আহি গ'ল মানুহৰ ঘৰ ডুবি গ'ল তেতিয়া কি বাফাৰ ষ্টকৰ পৰা মানুহক আমি ফুড সিকিউৰিটি দিব পাৰিম দেন মান্থলি ৰিলিজ অফ ফুড গ্ৰেইনছ ফৰ দ্য ছাপ্লাই থ্ৰু আমি যে পাব্লিক ডিষ্ট্ৰিবিউশ্যন ছিষ্টেমৰ থ্ৰু বা ৱেলফেয়াৰ স্কিমছৰ থ্ৰু যে মানুহক খানা এইবোৰ কি কয় দালি চানা হুইট এইবোৰ প্ৰডিউচ কৰোঁ ৰাইচ through all this buffer stock helps in such things right and then meeting emergency situation like crop failure হৈ গল কিবা natural disaster হৈ গল তেতিয়াও আমাৰ buffer stock কামত আহে আৰু price stabilization or market intervention to augment supply so as to help moderate the open market prices যেতিয়া price stabilization কৰিবলৈ help কৰে right এতিয়া বেছি ল'ব নোৱাৰে আৰু যেতিয়া প্ৰাইচ বহুত বাঢ়ি যায় তেতিয়া এইটোৰ পৰা গভৰ্ণমেণ্টে যিমান পুৱাৰ সেকশন আছে তাতে সাপ্লাইও কৰে তো ওভাৰঅল ইট হেল্পস ইন অল দিস ফ'ৰ থিংস যদি এনেকুৱা ষ্টেটমেণ্ট কুৱেশ্যন আহে ইউ কেন মাৰ্ক ইট কাৰেক্ট ৰাইট এতিয়া কোনে কি চায় দ্য কেবিনেট কমিটি অন ইকনমিক এফেয়াৰ ফিক্সেছ দ্য মিনিমাম বাফাৰ নৰ্মছ অন কোৱাৰ্টাৰলি বেচিছ okay আৰু buffer stock normally reviewed after every 5 years তো কোনে আমাৰ মিনিমাম বাফাৰ নৰ্মছ টো কোনে ফিক্স কৰে কেবিনেট কমিটি অন ইকনমিক এফেয়াৰ্স এগ্ৰিকালচাৰৰ মিনিষ্ট্ৰী এনেকুৱা কিবা ভাবি নলব আৰু okay ইকনমিক এফেয়াৰ্স আৰু the government has engaged national agriculture cooperation market federation of india limited আৰু কি small farmer aggregation consortium and fci that is the food corporation to procure pulses for buffer stock এই তিনটা আমাৰ কি অৰ্গেনাইজেচনে প্ৰক্ৰিয়াৰ কৰে পালছেছ যোনটো আমাৰ বাফাৰ ষ্টকত ৰাখিব লাগে এক্সাম্পল আপুনি চানা ৰাখিব লাগে তো এই তিনটা অৰ্গেনাইজেচনে আমাক সেইটো প্ৰক্ৰিয়াৰ কৰি বাফাৰ ষ্টকটো মেইনটেইন ৰাখে ওকে আৰু বাফাৰ নৰ্মছৰ মিনছ ইন এডিশ্যন টু বাফাৰ নৰ্মছ গভৰ্ণমেণ্টে বেলেগকে আমাৰ হুইটৰ ৰিজাৰ্ভ আৰু ৰাইচৰ ৰিজাৰ্ভো ৰাখে 2008 and 9 পৰা okay and in 2015 the government has created a buffer stock of pulses of 1.5 lakh ton to control the fluctuation of price of pulses it shows the buffer stock kiman important hai and government also how the government also play a very critical role in serving the food security towards the public okay আৰু এতিয়া যেটা ষ্টকিং নৰ্মছ হয় আমাৰ গভৰ্ণমেণ্টৰ দ্বাৰা সেইটো কেনেকুৱা হয় এটা হ'ল অপাৰেশনাল ষ্টক সেইটো মন্থলি ডিস্ট্ৰিবিউশন যোনটো হয় আমাৰ পাব্লিক যোনটো ডিস্ট্ৰিবিউশন কৰো সেইটো কেতিয়া কোনটো ষ্টকৰ পৰা অপাৰেশনাল ষ্টক আৰু ফুড সিকিউৰিটি ষ্টক এণ্ড ৰিজাৰ্ভ কোনটো কাৰণে ফৰ মিটিং শৰ্টফল ইন প্ৰকিউৰমেণ্ট ৰাইট যেতিয়া আমাৰ সাপ্লাইটো কমি যায় ডিমান্ডটো বাঢ়ি যায় তেনেকুৱা যেতিয়া শৰ্টফল যোনটো আহে প্ৰকিউৰমেণ্টত তেতিয়া আমাৰ food security stock and reserve to use kora otherwise operational stock for monthly distribution so I hope you got the basic points regarding buffer stock policy okay then our next news hol Jagannath temple's Ratna Bhandar kyo because the Odisha government unlocked the revered Ratna Bhandar on 12th century of the 12th century Jagannath temple after 46 years আনলক কৰা গৈছে ৰত্ন ভণ্ডাৰ এতিয়া আমি জানিলো ৰত্ন ভণ্ডাৰ আৰ্ট এণ্ড কালচাৰৰ কাৰণে ইম্পৰ্টেণ্ট হয় ৰাইট দেন ৰত্ন ভণ্ডাৰ ইজ ভেলুৱেবল কালেকশ্যন অফ ট্ৰেজাৰ্ছ লোকেটেড অন দ্য নৰ্থাৰ্ণ চাইড অফ জগমোহনা মানে কি এছেম্বলি হল অফ টেম্পল আপোনাক এনেকুৱা আহিব পাৰে জগমোহনা টাৰ্ম ইজ ইউজ টু কি ইজ ইন নিউজ
তো টাৰ্মটো মানে কি এছেম্বলি হল অফ টেম্পলক আমি জগমোহনা বুলি কওঁ ওকে তো এইটো যে আমাৰ ৰত্ন ভাণ্ডাৰ আছে তাতে কি আছে the priceless jewelry of sibling deities that is Lord Jagannath then Lord Balabhadra and Goddess Subhadra যোনটো আমাৰ কি জুৱেলাৰীবোৰ আগৰ ৰাজা দেন ডিভটিজে যিমান আমাৰ চাবমিট মানে দিছিলে সেৱাৰ মাধ্যমত অফাৰ কৰিছিলে সেইটো আমাৰ তাতে আমাৰ সেভ থাকে ৰত্ন ভাণ্ডাৰত okay so the record of right created in accordance with the Puri Jagannath Temple Act 1952 তেহেতৰ টেম্পলৰ এটা এক্ট আছে যাৰ এগেইনষ্টত আমি ৰাইটছবোৰ record of rights to create কৰো okay includes an inventory of precious jewelry and assorted adornments belonging to Lord Jagannath okay so this Ratna Bhandar deals with comes under Puri Jagannath Temple Act 1952 তেনেকুৱা simple মনত ৰাখিব আৰু এই ভাণ্ডাৰত দুটা চেম্বাৰ থাকে এটা হল আউটাৰ বাহাৰা ভাণ্ডাৰ এটা হল ইনাৰ ভিতৰ ভাণ্ডাৰ which has remained closed for the past 46 years okay আৰু ৰত্ন ভাণ্ডাৰত কি আছে 128 kg of gold and 221 kg of silver আৰু custodian of temple কোন হয় আমাৰ archaeological survey of India is the custodian of the temple and had performed sculptural inspection of Ratna Bhandar in 2008 but could not enter the inner chamber okay so it was all about the Ratna Bhandar I hope you got it এতিয়া জানি লওঁ আকৌ আমি পঢ়িছো লাষ্টত জগন্নাথ টেম্পলৰ বিষয়ত আজি আৰু এটা এডিশনাল দুটা তিনটা যদি ফ্যাক্ট আছে we will get to know about it okay তো আমাৰ কি হয় আমি জগন্নাথ টেম্পলক হোৱাইট পকোডা বুলিও কওঁ ওৱান অফ দ্য চাৰ ধাম ৰাইট আৰু বাকী চাৰ ধাম তিনটা কোন আমাৰ পুৰীতে জগন্নাথ হৈ গ'ল এটা বদ্ৰীনাথ দ্বাৰকা আৰু ৰামেশ্বৰম okay also it is a part of golden triangle of Orissa golden triangle মানে তিনটা আমাৰ major tourist place আছে Orissat যোনটো form a triangle কোনটো আমাৰ ভুৱনেশ্বৰ city of temples sun temple of Konark black pagoda আৰু this white pagoda that is Jagannath temple okay Jagannath temple কাৰ দ্বাৰা কনষ্ট্ৰাক্ট কৰা গৈছিলে গংগা ডাইনেষ্টি আনন্দ বৰ্মা চোডা গংগা দেৱা okay okay that is 12th century আৰু ইটোৰ architecture কি হয় that is a subschool of Nagara style that is Kalinga architecture featuring distinctive curvilinear towers integrated carvings and ornate sculpture তো মনত ৰাখিব Kalinga architecture আৰু ইয়াতে জগন্নাথ টেম্পলত কি ৰথ যাত্ৰাই এটা মেইন নেকি নহয় আৰু মেজৰ ফেষ্টিভেল আছে কি কি এক্সাম্পল স্নান যাত্ৰা নেত্ৰোৎসৱ এণ্ড ৰথ যাত্ৰাটো এতিয়া আমি জানো এণ্ড সায়ন একাদশী okay so it was all about the major festival in Jagannath temple rath yatra only into tintaও আছে মনত ৰাখিব আৰু জগন্নাথ টেম্পলত চাৰিটা গেট হয় আমি পঢ়িছোৱে আগৰ ক্লাছত আৰু এবাৰ ৰিভাইজ কৰিলো সিংহদ্বাৰা সিংহ মানে কি লায়ন ইষ্ট সাইডত সিংহদ্বাৰা আছে মানে কি হয় বিলিফটো কি হয় যে সেই দ্বাৰ এটেন মোক্ষ লিবাৰেশন ফ্ৰম দ্য চাইকেল অফ বাৰ্থ এণ্ড ৰিবাৰ্থ মুক্তি পোৱা আৰু ঠিক আছে হস্তি দ্বাৰা হস্তি মানে এলিফেন্ট সেইটো নৰ্থ সাইডত brings wealth then ashwadwara ashwa mane hindit ki hoy horse hoy it is situated in southern direction helps in one shade karma okay then apunar ki hoy vyaghra dwara okay vyaghra mane tiger so it west side dot reminds of one dharma cosmic law underlying right behavior and social order. So it was all about the four gates of Jagannath temple and it is important and Jagannath temple or deities report agot question ahise so you have to know all these small basic tidbits okay I hope you got it etia amar next news to ki hoy Red Sea তো Red Sea to news ot ki ase because recently our captain Abhilash Rawat and his crew from an oil tanker have received the 2024 International Maritime Organization Award for exceptional bravery at sea কিয় অনাৰ দিয়া গৈছে তেখেতক যোনটো আমাৰ মেৰিটাইম অৰ্গেনাইজেশ্যন এৱাৰ্ড for their determination he and his crew for his determination and endurance during a rescue mission in the Red Sea য'ত they faced a serious fire after their ship was hit by anti-missile believed to be fired by Iranian backed Houthi rebels এইটো means যেতিয়া সিহঁতৰ মানে কি আপোনাৰ শিপটোত জুই লাগিছিলে
it faced a serious fire. Kardwara anti-ship missile believed to be Iranian-backed Houthi rebels. So they have rescued during a rescue missions. With such rescue mission, they got this honor of having an International Maritime Organization award. এতিয়া ইণ্টাৰনেশ্যনেল মেৰিটাইম অৰ্গেনাইজেশ্যনটো কি হয় স্পেচিয়েলাইজড এজেঞ্চি অফ ইউএন কি ৰেগুলেট কৰে শ্বিপিং এণ্ড কি প্ৰিভেণ্ট কৰে মেৰিন পলিউশ্যন অফ ফ্ৰম শিপছ অ'কে শ্বিপিংটো ৰেগুলেট কৰে আৰু মেৰিন পলিউশ্যনটো প্ৰিভেণ্ট কৰে ষ্টেব্লিছ কেতিয়া হৈছিল 1948 আফটাৰ ইউএন কনফাৰেন্স ইন জেনেভা and officially came to existence 1958 10 বছৰ পাছত এইটো এক্সিষ্টেন্স অফিচিয়েলি আহিছিল 175 মেম্বাৰ হয় 3 এছ'চিয়েট মেম্বাৰ ইণ্ডিয়াও মেম্বাৰ হয় became member in 1959 এতিয়া হৈ গ'ল ৰেড চিৰ ফাৰ্ষ্ট দুটা কি তিনিটা ক্লাছত I have given you the mnemonics মনত আছেনে যে বাউণ্ডাৰী কাণ্ট্ৰিজটো মনত ৰখাৰ বাবে কি হয় হয়নে নহয় পজ কৰি আপুনি চাবচোন যদি মনত থাকে কমেণ্ট ছেকশ্যনত দিব ইট ইজ ৱাই কি হয় seats y for Yemen right E for Eritrea আৰু এটা E Egypt D for Djibouti but D pronunciation to D as মানে spelling of D আছে so Djibouti to নহয় Djibouti then S for Sudan এটা S আৰু এটা লাষ্টৰে Saudi Arabia okay তো এইটো আমাৰ red sea এৰিয়াত bordering countries is Y seats এইটো মনত ৰাখিব then you will get to know about it right আৰু red sea north side কি আছে Suez Canal north direction and south Gulf of Aden or Bubble Mandeb right তো এইটো মেপটো অলপ মাইণ্ডত ৰাখিব ৰেড চিৰ বৰ্ডাৰিং কাণ্ট্ৰিজ আহিছেও আগত ওকে দেন আমাৰ হ'ল ফেক্ট ইন নিউজ আছাম স্পেচিফিক ওকে তো আমাৰ পাৰ্চনেলিটি আজি আছে নিউজত কি আছিলে সিংগাপুৰুষ আৰজি বৰুৱা ৰিমেম্বাৰ্ড অন হিজ ডেথ এনিভাৰ্চাৰী তো আমি জানি লওঁ আৰজি বৰুৱা তেখেতে কোন আছিলে ওকে He was a multifaceted personality, an industrious businessman, a sports enthusiast, and a staunch patron of Assamese culture. Founder আছিলে Assam Tribune Group of Publication. এতিয়া যে আমি নিউজপেপাৰ পঢ়িছো that is Assam Group of Publication, Assam Tribune Group of Publication founder কোন That is Radha Govinda Borua. He revolutionized the newspaper industry in Assam. Obviously, Assam Tribune আমি এতিয়াও পঢ়ো, right? পঢ়িয়ে আছো. Then his contribution to sports is monumental as he was a sport enthusiast. He instrument in establishing sports at যিহেতু তেখেতৰ ইণ্টাৰেষ্ট আছিলে কি সেটআপ কৰিছে establish Nehru Stadium. Okay, the first and largest sport complex in the region and led the sport world of Assam for over 2 decades. Also, he organized 5-day Assam Olympics in Dibrugarh 1937 to inspire state youth to engage in bodybuilding, gymnastics, and also host the first marathon race that year. যাতে আমাৰ ইউতে গম পায় যে বডি বিল্ডিং জিমনাষ্টিকো হেল্পফুল হয় কৰিব লগা হয় স্পৰ্টছৰ ক্ষেত্ৰত awareness দিছিলে and in the realm of culture he played a very pivotal role in bringing bihu dance from its root to the rural route to the stage organize কৰিছিলে music festival and cultural projects right and his visionary effort extend to public service also he was the Guwahati's first mayor and the brain behind several pioneering initiatives like Assam Flying Club Guwahati Tea Auction Center কাৰ ideas আছিল initiative that is Radha Govinda Borua okay and it was in his my Gov Assamot যোনটো আমাৰ পৰ্টেলত কি আছিলে Radha Govinda Borua the pioneer of modern began his professional career as an agent in insurance company the company was the Bombay Mutual Life Insurance Company which was the first insurance company in India so he was a industrious businessman right we have seen here so all these facts are regarding his personality that is impact in our for our state okay so just have a idea that examot ahile apuni mark koribo pare okay then amar আজি কুইজ এটোৰ আনসাৰ কৰিব কমেন্ট সেকশনত নিশ্চয় জনাব okay জাটাল ইনভেশন মিশন is set up under কাৰ দ্বাৰা হৈছিল then last class discussed unemployment generally means marginal productivity of labor is low okay so this was all about today's newspaper analysis amar etu
এতিয়া ইনিচিয়েটিভ এটা চলি আছে, এতিয়া লাষ্ট 10 days আগতো যদি আপুনি ৰিভাইজ কৰিব পাৰে, হাইলাইটেড keywords notes পাই যাব। ৰেকৰ্ডেড ক্লাছ দেখাৰ টাইম নাই, বাট ইফ ইউ অলছ' need the notes then do let us know, okay? And আপুনি join কৰিব পাৰে in this initiative for the quick revision, okay? So that is it for guys. If you like the session, do share among your friends, colleagues, and enjoy your reading, okay? Take care, bye bye.